কালি আমিও কৈছোঁ যে ধমকি গুৰু হ'ব নালাগে সত্য কথা আমি বিধানসভাত ক'ম আৰু সত্য কথা এইটো টেঙা হ'ব চৰকাৰৰ কাৰণে চৰকাৰে যি কাম কৰিব পৰা নাই সেই কথাখিনি অনুকিয়েই দিয়ে আমাৰ দায়িত্ব গতিকে বিৰোধীৰ ভূমিকা আমি পালন কৰিম আৰু কৰি আছোঁ গতিকে অসমীয়া জনতাৰ যি সমস্যা আছে এই কথা বতৰাবিলাক আমি উত্থাপন কৰিলে যদি আমাৰ গল টিপিব বিচাৰে গল চেপি যদি আমাৰ কথা বন্ধ কৰিব বিচাৰে সেইটো কেতিয়াও কৰিব নোৱাৰে গতিকে অখিল গগৈ হওক বা আৰু কোনোবা হওক থিয় হৈ কিবা সত্য কথা এটা ক'ব এটা জনগণৰ সমস্যা উত্থাপন কৰিব আৰু শাসক পক্ষৰ বিধায়ক এটা ধমকি গ্ৰুপ হৈ তেখেতসকলে ধমকি দিব এইটো কিন্তু নচলিব যোৱাকালি অধ্যক্ষ মহোদক আমি অনুৰোধ কৰিছোঁ যে এইফালে ধমকি গ্ৰুপ ক্ৰিয়েট হৈ আছে এইটো আপুনি কণ্ট্ৰল কৰিব লাগে এই কথা বতৰাবিলাকো ঠিক নহয় বাকী অখিল গগৈ ডাঙৰীয়াইও অলপ মানে ৰুলচ ৰেগুলেশ্যনৰ ভিতৰত থাকিব লাগিব সেইটো কথা কিন্তু তেখেতে গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছিল হয় কালি আমিও কৈছোঁ যে ধমকি গ্ৰুপ হ'ব নালাগে সত্য কথা আমি বিধানসভাত ক'ম আৰু সত্য কথা এইটো টেঙা হ'ব চৰকাৰৰ কাৰণে চৰকাৰে যি কাম কৰিব পৰা নাই সেই কথাখিনি উনুকিয়েই দিয়ে আমাৰ দায়িত্ব গতিকে বিৰোধীৰ ভূমিকা আমি পালন কৰিম আৰু কৰি আছোঁ গতিকে অসমীয়া জনতাৰ যি সমস্যা আছে এই কথা বতৰাবিলাক আমি উত্থাপন কৰিলে যদি আমাৰ গল টিপিব বিচাৰে গল চেপি যদি আমাৰ কথা বন্ধ কৰিব বিচাৰে সেইটো কেতিয়াও কৰিব নোৱাৰে গতিকে অখিল গগৈ হওক বা আৰু কোনোবা হওক থিয় হৈ কিবা সত্য কথা এটা ক'ব এটা জনগণৰ সমস্যা উত্থাপন কৰিব আৰু শাসক পক্ষৰ বিধায়ক এটা ধমকি গ্ৰুপ হৈ তেখেতসকলে ধমকি দিব এইটো কিন্তু নচলিব যোৱাকালি অধ্যক্ষ মহোদয়ক আমি অনুৰোধ কৰিছোঁ যে এইফালে ধমকি গ্ৰুপ ক্ৰিয়েট হৈ আছে এইটো আপুনি কণ্ট্ৰ'ল কৰিব লাগে এই কথা বতৰাবিলাকো ঠিক নহয় বাকী অখিল গগৈ ডাঙৰীয়াইও অলপ মানে ৰুলচ ৰেগুলেশ্যনৰ ভিতৰত থাকিব লাগিব সেইটো কথা কিন্তু তেখেতে গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছিল হয় কালি আমিও কৈছোঁ যে ধমকি গ্ৰুপ হ'ব নালাগে সত্য কথা আমি বিধানসভাত ক'ম আৰু সত্য কথা এইটো টেঙা হ'ব চৰকাৰৰ কাৰণে চৰকাৰে যি কাম কৰিব পৰা নাই সেই কথাখিনি উনুকিয়াই দিয়ে আমাৰ দায়িত্ব গতিকে বিৰোধীৰ ভূমিকা আমি পালন কৰিম আৰু কৰি আছোঁ গতিকে অসমীয়া জনতাৰ যি সমস্যা আছে এই কথা বতৰাবিলাক আমি উত্থাপন কৰিলে যদি আমাৰ গল টিপিব বিচাৰে গল চেপি যদি আমাৰ কথা বন্ধ কৰিব বিচাৰে সেইটো কেতিয়াও কৰিব নোৱাৰে গতিকে অখিল গগৈ হওক বা আৰু কোনোবা হওক থিয় হৈ কিবা সত্য কথা এটা ক'ব এটা জনগণৰ সমস্যা উত্থাপন কৰিব আৰু শাসক পক্ষৰ বিধায়ক এটা ধমকি গ্ৰুপ হৈ তেখেতসকলে ধমকি দিব এইটো কিন্তু নচলিব যোৱাকালি অধ্যক্ষ মহোদয়ক আমি অনুৰোধ কৰিছোঁ যে এইফালে ধমকি গ্ৰুপ ক্ৰিয়েট হৈ আছে এইটো আপুনি কণ্ট্ৰল কৰিব লাগে এই কথা বতৰাবিলাকো ঠিক নহয় বাকী অখিল গগৈ ডাঙৰীয়াইও অলপ মানে ৰুলচ ৰেগুলেশ্যনৰ ভিতৰত থাকিব লাগিব সেইটো কথা কিন্তু তেখেতে গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছিল হয় কালি আমিও কৈছোঁ যে ধমকি গ্ৰুপ হ'ব নালাগে সত্য কথা আমি বিধানসভাত ক'ম আৰু সত্য কথা এইটো টেঙা হ'ব চৰকাৰৰ কাৰণে চৰকাৰে যি কাম কৰিব পৰা নাই সেই কথাখিনি উনুকিয়াই দিয়ে আমাৰ দায়িত্ব গতিকে বিৰোধীৰ ভূমিকা আমি পালন কৰিম আৰু কৰি আছোঁ গতিকে অসমীয়া জনতাৰ যি সমস্যা আছে এই কথা বতৰাবিলাক আমি উত্থাপন কৰিলে যদি আমাৰ গল টিপিব বিচাৰে গল চেপি যদি আমাৰ কথা বন্ধ কৰিব বিচাৰে সেইটো কেতিয়াও কৰিব নোৱাৰে গতিকে অখিল গগৈ হওক বা আৰু কোনোবা হওক থিয় হৈ কিবা সত্য কথা এটা ক'ব এটা জনগণৰ সমস্যা উত্থাপন কৰিব আৰু শাসক পক্ষৰ বিধায়ক এটা ধমকি গ্ৰুপ হৈ তেখেতসকলে ধমকি দিব এইটো কিন্তু নচলিব যোৱাকালি অধ্যক্ষ মহদক আমি অনুৰোধ কৰিছোঁ যে এইফালে ধমকি গ্ৰুপ ক্ৰিয়েট হৈ আছে এইটো আপুনি কণ্ট্ৰল কৰিব লাগে এই কথা বতৰাবিলাকো ঠিক নহয় বাকী অখিল গগৈ ডাঙৰীয়াইও অলপ মানে ৰুলছ ৰেগুলেশ্যনৰ ভিতৰত থাকিব লাগিব সেইটো কথা কিন্তু তেখেতে গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছিল